স্বরূপ মোর সপোনৰ পুৰুষ কিয় স্বরূপৰ প্ৰাইজ চিনেমাত দীপিকাক লোৱা হয়? জৱানত অভিনয় কৰাৰ বাবে দীপিকাই কিমান ধন আদায় লৈছে? দীপিকা পাডুকন শেহতীয়াভাৱে জৱানত কেমিঅ' চৰিত্ৰত দেখা গৈছে অভিনেত্ৰী দীপিকা পাডুকনক। জৱানে বক্স অফিচত ধুমুহা অনাৰ সময়তে দীপিকাই স্বৰূপৰ ছবিত তেওঁ কিয় কাম কৰি ভাল পায় এই সন্দৰ্ভত বিশেষ মন্তব্য আগবঢ়াইছে। সাক্ষাৎকাৰত দীপিকাই স্বৰূপ আৰু তেওঁৰ মাজৰ সম্পৰ্কৰ কথাও স্পষ্ট ৰূপত প্ৰকাশ কৰিছে। দীপিকাই এই সন্দৰ্ভত কয়, স্বৰূপৰ সৈতে মোৰ সম্পৰ্ক অকল চিনেমাক লৈ নহয়, আমি এজনে আনজনৰ লাকি চাম্প, বিশ্বাস আৰু সন্মানেই আমাৰ সম্পৰ্কৰ বান্ধোন অটুট কৰি ৰাখিছে। দীপিকাই লগতে কয় যে আমি এজনে আনজনৰ ভাগ্য কবচ, তেওঁৰ প্ৰতি মোৰ সন্মান আৰু বিশ্বাস আছে। মই ভাবোঁ ভাগ্যটো স্বৰূপৰ কেৰিয়াৰত কেকৰ ওপৰত থকা সৰু চেৰিটোৰ দৰে। তেওঁ যি কাম কৰে মনেৰে কৰে, প্ৰাণেৰে কৰা কামত সফলতা আহিবই, তথাপিও তেওঁ মোক লাকি চাম্প ভবাটো মোৰেই সৌভাগ্য। এই বৰ্ষৰ আৰম্ভণিতে স্বৰূপে আন এখন হিট ছবি পাঠান উপহাৰ দিছিল। সেই ছবিটো দীপিকাই বিশেষ চৰিত্ৰত অভিনয় কৰিছিল। পাঠানৰ পাছতেই জৱানত কেমিঅ' ৰোলত দেখা গৈছে দীপিকাক। 2007 চনত ওম শান্তি ওম ছবিত স্বৰূপৰ বিপৰীতে বলিউডত অভিষেক ঘটিছিল দীপিকাৰ। তাৰ পিছতেই হেপী নিউ ইয়েৰ চেন্নাই এক্সপ্ৰেছ ছবিটো অভিনয় কৰিছে দীপিকাই। দুয়োৰে যুটীয়াভাৱে একেলগে বক্স অফিচত ভাল ব্যৱসায় কৰিছে। বলিউডৰ বেয়া দিন চলি থকাৰ সময়তে পাঠানে বিশ্বব্যাপী 1000 কোটিৰো বেছি ব্যৱসায় কৰিছে। জৱানে বৰ্তমানলৈ বিশ্বব্যাপী 700 কোটি টকা আয় কৰিবলৈ সক্ষম হৈছে। জৱান মুক্তি পাইছিল বিগত 7 ছেপ্টেম্বৰত। শ্বাহৰুখৰ সৈতে দীপিকাৰ ছবি বক্স অফিচত বিশেষভাৱে হিট হৈছে। অভিনেতা শ্বাহৰুখেও বহুবাৰ সাক্ষাৎকাৰত দীপিকা তেওঁৰ লাকি চাম্প বুলি উল্লেখ কৰি আহিছে। অভিনেতাগৰাকীয়ে এই সাক্ষাৎকাৰত চিনেমা সম্পৰ্কে কৈছে, মই কেতিয়াও সংখ্যাৰ প্ৰতি মুগ্ধ নহওঁ, স্কুলৰ গণিতেই হওক বা ধনৰ হিচাপ, মই চিনেমা হিট হ'লে দৰ্শকে চোৱাটোতহে সুখী হওঁ, মই সুখী মোৰ চিনেমা দৰ্শকে চাইছে, মই দৰ্শকৰ ওচৰত চিৰকৃতজ্ঞ। ইয়াৰ উপৰি শ্বাহৰুখে কৈছিল তেওঁ জৱান বা অইন চলচ্চিত্ৰৰ বাবে নিজেই কোনো ধৰণৰ ডিমাণ্ড কৰা নাই। আনহাতে দীপিকাই তেওঁৰ সৈতে চিনেমা কৰি কিমান ধন লয় সেই সম্পৰ্কে দীপিকাকো বহুতে প্ৰশ্ন কৰি আহিছে। দীপিকাই এই প্ৰশ্নৰ উত্তৰত কয়, শ্বাহৰুখ মোৰ প্ৰিয় সহ অভিনেতা, প্ৰথম চিনেমা ক্ষেত্ৰলৈ আহোঁতে মই কেৱল তেওঁৰ সৈতে কাম কৰাৰ সপোনহে দেখিছিলোঁ, সপোনৰ মানুহজনৰ সৈতে কাম কৰিবলৈ পোৱাটোৱেই মোৰ ডাঙৰ প্ৰাপ্তি, ধনতকৈ মই তেওঁৰ সৈতে কাম কৰাটো মোৰ বাবে ডাঙৰ সৌভাগ্য বুলি ভাবোঁ।